So hello everyone, welcome to my YouTube channel. It's me, your brother H. So guys, আজি আমি কৈ আছো এটা নিউ মিনি ব্লগ বনাবৰ কাৰণে তাৰ কাৰণে মানে এটা প্লেছত যাম। সো ভিডিওটো স্কিপ নকৰি ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাব। ভিডিওটো বহুত ভাল লাগিব। বলক ভিডিওটো ষ্টাৰ্ট কৰোঁ। গাইজ আপোনালোকে এবাৰ স্কোৱাৰ ভিউটো চাওক কি মজা হৈ আছে আৰু অলপ আগত আমি সেই প্লেচটোত গৈ পিনে পাম আৰু ফাইনেলি আমি প্লেচটোত আহি পালোঁ। এতিয়া আপোনালোকক প্লেচটোৰ অলপ ভিউ দেখাই দিওঁ আৰু বাইকৰ কিবা শ্বৰ্ট ল'ম চব দেখাই দিম। আপোনালোকে বাছ স্কিপ নকৰিব। বলক আগত দেখাওঁ। আজিলৈকে এইখিনি। আই হোপ ভিডিওটো আপোনালোকৰ ভাল লাগিছে। যদি ভিডিওটো ভাল লাগে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। চ' নেক্সট মিনি ব্লগত লগ পাম।